एटार पिछत एटा कइसे विपद घंटा बाजि उठिसे सरकारी खंडर उद्योग प्रतिष्ठानर सरकारी विनियोग नीति तथा एडभान्टेज अखमे स्पर्श करिब नोवारा नगांग आरु कासार कागज कल भालुकर हांगित परिणत हुवार पिछत एइबार जेन पुनर अपमृत्युर दिखलै ढिंगसेट क्राफ्ट कागज प्रकल्प देशर अन्यतम वित्तीय प्रतिष्ठान औद्योगिक विकास बैंकर 140 কোটি টাকা ঋণ প্রদানৰে নিৰ্মাণ কৰিবলৈ কাগজ প্রকল্পটো বৰ্তমান মৃত্যুৰ ক্ষণ গণিছে যাৰ বাবে বৰ্তমান জীৱজন্তুৰ আশ্রয়স্থলী হিচাপে পৰিগণিত হৈছে ঢিংছেট ক্ৰাফ্ট কাগজ কল উল্লেখ যে এছিয়া মহাদেশৰ ভিতৰত স্থাপন হবলগা বৃহত্তম ঢিংছেট ক্ৰাফ্ট কাগজ প্রকল্প নামৰ উদ্যোগটোৰ 1987 চনতে নিৰ্মাণৰ কাম আৰম্ভ কৰিছিল চহৰখনৰ উত্তৰ দিশত 73 হেক্টৰ মাটিকালিৰ এক বিস্তৃত উদ্যোগ ক্ষেত্ৰত কাগজ প্ৰকল্পটোৰ মূল কাৰখানা ঘৰ নিৰ্মাণকে ধৰি কিছু সংখ্যক যন্ত্ৰপাতি কিনাৰ পিছতে নিৰ্মাণ কাৰ্য বন্ধ হৈ পৰে আমাৰ উদ্যোগ দিগেনবৰাৰ তেখেতে অশেষ কষ্ট কৰি পেলাই এই উদ্যোগটো গঢ়ি তুলিছিল তাৰ বিনিময়ত 2-3 বছৰত ना रहे दिने राति काम बन हुआ घर दुआरे दु चार बिल्डिंग आम आम चकु देखी कि चकुर आगरपा ये बस्तु तो आम नायक हो गल सीट आम भल्क जानूँ आम इे लोकल है घर ऊर उद्योग ऊरे पदल मुखर आम मानू অসম চৰকাৰৰ ইকুইটি অংশৰ 12 কোটি টকা বিনিয়োগৰে আৰম্ভ কৰা উদ্যোগটোৰ কাৰখানা গৃহ গুদাম ঘৰ মুখ্য ভাণ্ডাৰ গৃহ অভাৰহেড ট্ৰেন 20 মেট্ৰিক টন ওজন কৰিব পৰা ৱে ব্ৰিজ আৰু কৰ্মচাৰীসকলৰ 100টা আৱাসগৃহৰ লগতে কিছু সংখ্যক যন্ত্ৰপাতিও এতিয়া সম্পূৰ্ণৰূপে পৰিতত্ত অৱস্থাত আছে ইফালে উদ্যোগটোৰ বাবে কিনি অনা প্ৰায় 1500 মেট্ৰিক টন লোহাৰ সামগ্ৰী 1997 চনতে বিক্ৰী কৰা হ'ল উদ্যোগিক বিকাশ বেংকে 140 কোটি আৰু অসম চৰকাৰে 20 কোটি টকা ব্যয়ৰে প্ৰকল্পটোৰ আৰম্ভণি কৰাৰ কথা আছিল যদিও বেংকে ঋণ প্ৰদানত বিলম্বিতকৰণৰ নীতি গ্ৰহণ কৰাত কাগজ প্ৰকল্পটোৱে বৰ্তমান মৃত্যুৰ ক্ষণ গণিছে যাৰ বাবে 1989 চনৰ পৰা 90 চনৰ ভিতৰতে উদ্যোগটোৰ নিৰ্মাণ কাৰ্য সম্পূৰ্ণৰূপে বন্ধ হৈ পৰে सरकारी नीति अनुसरी उद्योगटे प्रत्यक्ष भावे 3000 लोक कर्मसंस्थापन सुविधा दियार व्यवस्था आसिल प्रथम अवस्था 25 জন कर्मचारीक नियुक्ति दिया হৈছিল সেই অনুপাতে কর্মচাৰীৰ আবাসগৃহ নিৰ্মাণ কৰিছিল প্ৰতিষ্ঠানটোৱে কিন্তু ৰাজ্যৰ সুস্থ নীতি আৰু চৰকাৰৰ সদিচ্ছাৰ অভাৱত সম্পিতি ভোট বাংলাত পৰিণত হৈছে আবাসগৃহসমূহ উল্লেখ যে অকপ চৰকাৰৰ আমলত অৰ্থাৎ 1987 চনতে আৰম্ভ হোৱা এই উদ্যোগটিৰ সমান্তৰালভাৱে মহাৰাষ্ট্ৰত থাপাৰ গ্ৰুপৰ কাগজ প্ৰকল্পটো আৰম্ভ হৈছিল উদ্যোগিক বিকাশ বেংকৰ ঋণৰ সহায়ত স্থাপন হোৱা এই দুটা উদ্যোগৰ ভিতৰত বেংক কৰ্তৃপক্ষৰ থাপাৰ গ্ৰুপত 75 কোটি টকাৰ ঋণৰ অনুমোদন দিছিল কিন্তু ঢিংছেট ক্ৰাফ্ট কাগজ প্ৰকল্পটোৰ বাবে ৰাজ্য চৰকাৰে উদ্যোগিক বিকাশ বেংকৰ পৰা ঋণ আদায় কৰিব নোৱাৰাটো নিশ্চিতভাৱে ৰাজ্য চৰকাৰৰ চূড়ান্ত ব্যৰ্থতা ঢিংৰ পৰা সাইফুল ইছলামৰ ৰিপৰ্ট ইটিভি ভাৰত অসম